হ্যালো গাইজ, আশা করো সকলে ভালে আছে আৰু ময়ো ভালে আছো। আমি বর্তমান বেলেগ ঠাইলে আছো, সেইকাৰণে বহুদিন আপডেট দিব পাৰা নাই। ভিডিঅ' ৰেকৰ্ডিং কৰি থোৱা আছে কিন্তু এডিট কৰিব টাইম পোৱা নাই। এডিট মিনস মানে আপলোড দিব কাৰণে, যেনেকে মই এইটো এনেই নৰ্মেলিয়ে কৰোঁ, সেইটো এডিট কৰিব পাৰা নাই, অলপ ইফাল সিফাল হৈ আছে। চ' মই আছোঁ বহুত ধুনীয়া, মানে দেউতাৰ পষ্টিং হৈছে ইয়াত, দেউতাৰ লগতে আছোঁ আৰু আজি দিনটো মোৰ কাৰণে বহুতেই ভাল। মোৰ অতিকৈ মৰম লগা বস্তু এটা মোৰ কাষলৈ আহিব আজি। চ' ভিডিঅ'টো ফাৰ্ষ্টৰ পৰা লাষ্টলৈকে স্কিপ নকৰাকৈ চাই যাব বুলি আশা কৰিলোঁ। আৰু যদিহে ভিডিঅ'টো চাই ভাল পায় তেন্তে লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব, আৰু লগতে বেল আইকনটো প্ৰেছ কৰি দিব যাতে মোৰ ভিডিঅ'চবোৰ আপোনালোকৰ ওচৰত আপডেটছ আহি থাকে। আৰু বলক ভিডিঅ'টো আৰম্ভ কৰি দিওঁ। আৰু ভিডিঅ'টো ফাৰ্ষ্টৰ পৰা লাষ্টলৈকে চাব বুলি আশা থাকিল। মই কি বস্তু মোৰ ওচৰলৈ আহিব, কি হয় কি নহয়, ফাৰ্ষ্টৰ পৰা লাষ্টলৈকে চাব। চ' ফাইনেলি আহি পাই গ'লোঁ গৌৰেশ্বৰ। আৰু মই কৈছিলোঁ মই বস্তু এটা আনিবলৈ গৈ আছোঁ, বহুত মানে মোৰ লগত এটেচ। ত' ফাইনেলি আহি পাই গ'লোঁ। এয়া দাদা আনি দিছে পাপ্পি, মই পাপ্পি এটা পাৰ্চেজ কৰিছোঁ দাদাৰ পৰা। অজিত দা হয়, নামটো অজিত আৰু অজিত ব্লগ। এনেকুৱা নহয়, যি ধৰণৰ অল ব্ৰিড পাই যাব, আপোনালোকে কণ্টেক্ট কৰিব পাৰিব। আৰু মই বহুতেই ছেটিছফাই পাপ্পিটো পাই। চ' আশা কৰোঁ ভিডিঅ'টো ফাৰ্ষ্টৰ পৰা লাষ্টলৈকে চাব আৰু অজিত দাই অলপ দুআষাৰ ক'লে ভাল পাব। তো আপোনালোকেও মানে কি এওঁৰ চেনেলটোত ছাবস্ক্ৰাইব কৰক, শ্বেয়াৰ কৰক আৰু ধুনীয়া ধুনীয়া ভিডিঅ' বনাই থাকে, আপোনালোকে যোগাযোগ কৰিব পাৰে। আৰু মোৰ ক'লে তেওঁ অল ব্ৰিড পাই যাব, আপোনালোকে চাওক ইমান মৰম লগা পোৱালিটো লৈছে। আৰু কণ্টেক্ট কৰি ল'ব, এওঁৰ লগতো আছে, মোৰ নম্বৰটো দিয়াই আছে বাৰু, আপোনালোকে ডিছক্ৰিপশ্যনত দি দিব নম্বৰটো। ঠিক আছে, ধন্যবাদ। কাৰোবাক যদি লাগে মোক ক'লেও হ'ব, বা অজিত ব্লগ বুলি আছে আপোনালোকে ইউটিউবত গৈ চাব পাৰে। থেংক ইউ ছ' মাছ।